আমি যোৱা ৰাতি এটা আমি টেলিফোনিক ইনফৰ্মেশ্যন পাইছিলোঁ বাইহাটা চাৰিআলি থানাত ৰাতি প্ৰায় 1 বজাত যে আমাৰ ইয়াতে বৰপলহা বুলি এটা জেগা আছে বাইহাটা চাৰিআলি থানা এলেকাত, তাতে এটা মানে এটা ইৰিগেশ্যন প্ৰজেক্ট, এটা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, এনেকুৱা ছ'লাৰ ইৰিগেশ্যন প্ৰজেক্ট এটা। তাতে কাম কৰা 4 জন ৱৰ্কাৰ লেবাৰৰ তেওঁলোকৰ মানে ছাছপেক্টেড পয়জনিং কেছ বুলি পেলাই আমি এটা ইনফৰ্মেশ্যন পাইছিলোঁ, আৰু তেওঁলোকক অলৰেডি স্বস্তি হস্পিটেল ৰঙিয়াত এডমিট কৰিছে বুলি পেলাই আমাক জনাইছিলে। তেতিয়া আমি ইমিডিয়েটলি আমি তালৈ গ'লোঁ আৰু ইন দ্য মিন টাইম আমি গম পালোঁ যে তাৰে এজনক ৰেফাৰ কৰিছে আমাৰ নাৰায়ণা হস্পিটেললৈ। তাৰপিছত আমি নাৰায়ণা হস্পিটেলত গ'লোঁ আৰু স্বস্তি হস্পিটেলত গ'লোঁ। তাতে গৈ পেলাই আমি এভেইলেবল যিখিনি উইটনেছ আছে আমি তেওঁলোকক সোধা পোছা কৰিলোঁ। সোধা পোছা কৰাৰ পিছত আমি গম পালোঁ যে টোটেল 4 জন ৱৰ্কাৰ আছিলে সেইটো সময়ত কেম্পটোত। তেওঁলোক হৈছে বাবুল হুছেইন, তেওঁৰ ঘৰ বৰহমপুৰ হাটবজালি। তাৰপিছত এজন আছিলে মজফৰ আলী, তেওঁৰ ঘৰ হ'ল নিতানী ৰঙিয়া থানাৰ এৰিয়া। আৰু এজন আছিলে ৰাতুল আলী, তেওঁৰ ঘৰ হৈছে বালিসত্ৰ শিমলুৱা। এই 3জনৰ অলৰেডি এক্সপায়াৰ হৈছিলে আৰু 4th যিজন পাৰ্চন আছিলে তেওঁলোকক ব্ৰড ডেড বুলি পেলাই ডক্টৰে কৈছিলে। আৰু 4th পাৰ্চনজন আছিলে শফিকুল হক। শফিকুল হক ইতিমধ্যে নাৰায়ণা হস্পিটেলত তেওঁ এডমিট হৈ আছে, তেওঁ অকণমান অৱস্থা ক্ৰিটিকেল, তেওঁ ট্ৰিটমেণ্টত আছে। আৰু আমি এইটো ৰিগাৰ্ডিঙত ইতিমধ্যে আমি এনকোৱাৰী ইনিচিয়েট কৰিছোঁ আমাৰ নিজাববীয়াকৈ। আৰু ডিউৰিং এনকোৱাৰী আমি তাতে প্ৰায় 10জন আমি সাক্ষী সাক্ষ্য গ্ৰহণ কৰাৰ লগতে আমি তাৰ সেই যিটো ঘটনাস্থলী, ঘটনাস্থলীত গৈ পেলাই আমি তেওঁলোকৰ ফুড চেম্পল সংগ্ৰহ কৰিছোঁ আৰু ডেড বডি এতিয়া আমি আজি পষ্টমৰ্টেমৰ কাৰণে আমি পঠাবৰ কাৰণে আমি এতিয়া ব্যৱস্থা লৈ আছোঁ।